হেল্ল' ষ্টুডেণ্ট ফাৰ্ষ্ট অফ অল আই ৱেলকাম অল অফ ইউ টু দিছ একাউণ্টেঞ্চি ক্লাছ চ' টুডে' উই আৰ গোৱিং টু ডিচকাছ এবাউট দ কমিশ্যন টু পাৰ্টনাৰ ছ' আজিৰ আমি এই ভিডিঅ'টোত আমি পাৰ্টনাৰ্ছবিলাকক যিটো কমিশ্যন দিয়া হ'ব সেই কমিশ্যনটো আমি কেনেকৈ কেলকুলেট কৰিম ছ' আমি অলৰেডি পঢ়ি আহিছোঁ যিটো কমিশ্যন টু টু পাৰ্টনাৰ্ছ এইটো আমি প্ৰফিট এণ্ড লছ একাউণ্টখনৰ এটা আইটেম হয় প্ৰফিট এণ্ড লছ একাউণ্টখনত আমি ডেবিট চাইডে আমি শ্ব' কৰোঁ যে পাৰ্টনাৰ্ছবিলাকক যিটো এমাউণ্টৰ কমিশ্যন দিব লাগে সেইটো এপ্ৰ'প্ৰিয়েচন আউট অফ প্ৰফিট হয় চ' সেইটো কাৰণে প্ৰফিট মানে প্ৰফিটৰ পৰা পাৰ্টনাৰ্ছবিলাকক কমিশ্যন দিয়া হয় আৰু সেইটো কাৰণে প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েচন একাউণ্টত কমিশ্যন টু পাৰ্টনাৰ্ছ আইটেমটো আমি শ্ব' কৰোঁ ছ' আজি আমি কেনেকৈ কমিশ্যন কেলকুলেট কৰিম পাৰ্টনাৰ্ছবিলাকক যিটো কমিশ্যন দিম ফাৰ্মখনে কমিশ্যন দিয়ে চ' সেই কমিশ্যনটো আমি কেনেকৈ কেলকুলেট কৰিম সেইটো বিষয়ে আমি ডিছকাছ কৰিম ছ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' চ' ফাৰ্ষ্ট কমিশ্যন টু দ্য পাৰ্টনাৰ্ছ ইয়াৰ ৰুলটো কি হয় আমি ফাৰ্ষ্ট সদায় আমি আইটেমবিলাকৰ ৰুল চাব লাগিব চ' অলৰেডি আমি ডিচকাছ কৰি আহিছোঁ ইণ্টাৰেষ্ট অন কেপিটেল ইণ্টাৰেষ্ট অন ড্ৰয়িংছ তাৰপিছত আমি ডিচকাছ কৰিলোঁ ট্ৰান্সফাৰ টু দ্য জেনেৰেল ৰিজাৰ্ভ হয়নে নহয় বা পাৰ্টনাৰ্ছ টু দ্য চেলাৰী চ' চিমিলাৰলি কি হয় কমিশ্যন টু দ্য পাৰ্টনাৰ্ছ মানে আমাৰ যিটো ৰুল আছিলে যে আমাৰ যদি পাৰ্টনাৰশ্বিপ দি নাই মানে পাৰ্টনাৰ্ছবিলাকৰ মাজত যদি কোনো ধৰণৰ এগ্ৰিমেণ্ট নাই তেনেক্ষেত্ৰত কি হয় পাৰ্টনাৰ্ছবিলাকক কমিশ্যন দিয়া নহয় যদি দেৰ ইজ ন' এগ্ৰিমেণ্ট এমং দ্য পাৰ্টনাৰ্ছ ইন ডেট কেচ ন' কমিশ্যন ইজ পে'ড টু দ্য পাৰ্টনাৰ্ছ তেনেক্ষেত্ৰত কোনো ধৰণৰ কমিশ্যন পে'ড কৰা নহয় মানে যদি পাৰ্টনাৰ্ছবিলাকৰ মাজত এগ্ৰিমেণ্ট আছে আৰু সেই এগ্ৰীমেণ্টত যদি পাৰ্টনাৰ্ছৰ কমিশ্যনৰ কথা মেনশ্যন আছে ত' তেতিয়াহে পাৰ্টনাৰ্ছবিলাকক কমিশ্যন দিয়া হ'ব আদাৰৱাইজ আমাৰ ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্টে কৈছে যে পাৰ্টনাৰ্ছবিলাকক কোনো ধৰণৰ কমিশ্যন দিয়া নহয় ছ' এতিয়া কমিশ্যন কেলকুলেট কৰাৰ মেইনলি দুটা মেথড আছে কমিশ্যন কেলকুলেট কৰাৰ মেইনলি দুটা মেথড আছে ছ' ফাৰ্ষ্ট যিটো মেথডে পাৰ্চেণ্টেজ অফ নেট প্ৰফিট বিফ'ৰ চাৰ্জিং কমিশ্যন এই দুটা মেথড আছে এটা হৈছে বিফ'ৰ চাৰ্জিং কমিশ্যন আৰু এটা হৈছে আফ্টাৰ চাৰ্জিং কমিশ্যন এটা কথা মনত ৰাখিবা যদি বিফ'ৰ চাৰ্জিং কমিশ্যন হয় তেতিয়া আমি কমিশ্যনটো কেনেকৈ কেলকুলেট কৰোঁ নেট প্ৰফিট বিফ'ৰ কমিশ্যন ইন টু ৰেট অফ কমিশ্যন ডিভাইডেড বাই হাণ্ড্ৰেড যদি বিফ'ৰ চাৰ্জিং কমিশ্যন দিয়া থাকে কুৱেশ্যনটোত তেতিয়া সদায় নেট প্ৰফিটৰ লগত তাৰ যিটো ৰেট কিমান ৰেটত কমিশ্যন দিয়া হ'ব যেনেকৈ টেন পাৰ্চেণ্ট টুৱেলভ পাৰ্চেণ্ট চ' সেই ৰেট ডিভাইডেড বাই হাণ্ড্ৰেড কৰিব লাগিব নেট প্ৰফিট বিফ'ৰ যদি চাৰ্জিং কমিশ্যন বুলি কয় এইট ইজ এ ফাৰ্ষ্ট মেথড ফাৰ্ষ্ট মেথড চ' কি হয় জেনেৰেলী কমিশ্যনটো নেট প্ৰফিটৰ ওপৰতে কেলকুলেট কৰা হয় আৰু এই যিটো নেট প্ৰফিটটো এই নেট প্ৰফিটটো ছিটুৱেশ্যন ৱাইজ ডিফাৰেণ্ট ডিফাৰেণ্ট হ'ব পাৰে যেতিয়া আমি মানে সেইটো যেতিয়া আমি এক্সাম্পল কৰিম তেতিয়া আমি সেইটো তাৰ বিষয়ে আমি ডিছকাছ কৰিম কেলৈ ডিফাৰেণ্ট ডিফাৰেণ্ট হ'ব পাৰে চ' ডিফাৰেণ্ট এনেকুৱা চিটুৱেশ্যন আছে বিজনেছত যে নেট প্ৰফিটটো সদায় ডিফাৰেণ্ট ডিফাৰেণ্ট হ'ব পাৰে চ' এইটো হৈছে ফাৰ্ষ্ট মেথডটো ফাৰ্ষ্ট মেথডটোত কৈছে নেট প্ৰফিট বিফ'ৰ কমি কমিশ্যন ইনটু ৰেট অফ কমিশ্যন ডিভাইড বাই হাণ্ড্ৰেড সদায় বিফ'ৰ কমিশ্যন বুলি ক'লে সদায় হাণ্ড্ৰেড ডিভাইড কৰি দিলেই হৈ যাব নেক্সট চোৱা নেক্সট যিটো মেথড কৈছে ইয়াত কৈছে আফটাৰ চাৰ্জিং কমিশ্যন নেট প্ৰফিট আফটাৰ চাৰ্জিং কমিশ্যন চ' ইয়াত কি কৈছে নেট প্ৰফিটৰ ওপৰতে দিব বাট আফটাৰ চাৰ্জিং কমিশ্যন আফটাৰ চাৰ্জিং কমিশ্যন বুলি ক'লে কি কৰিব লাগে নেট প্ৰফিট বিফৰ কমিশ্যনে আহিব ইন্টু ৰেট অফ কমিশ্যন ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ ৰেট অফ কমিশ্যন ৰেট অফ কমিশ্যন যিটো আমি ওপৰত ইনটো কৰিছিলোঁ সেই ৰেট অফ কমিশ্যনটো এইবাৰ ডিন'মিনেটৰো হৈ যাব ইয়াত আফ্টাৰ চাৰ্জিং কমিশ্যনত কি হৈ যাব ৰেট অফ ইণ্টাৰেষ্ট ওপৰতো আহিব এণ্ড প্লাছ তলত প্লাছ হৈ আহিব চ' এইটোৱে হৈছে আফটাৰ চাৰ্জিং কমিশ্যন বিফ'ৰ চাৰ্জিং কমিশ্যন আমি কি কৰিছিলোঁ নেট প্ৰফিট ইণ্টু ৰেট অফ ৰেট অফ কমিশ্যন ডিভাইডেড বাই হাণ্ড্ৰেড কৰিছিলোঁ কিন্তু ছেকেণ্ড যিটো মেথড হয় আফ্টাৰ চাৰ্জিং কমিশ্যন বুলি কৈছে কমিশ্যনটো চাৰ্জ কৰাৰ পাছত আৰু যিটো বিফ'ৰ চাৰ্জিং কমিশ্যন মানে কমিশ্যন চাৰ্জ কৰাৰ আগত যদি কমিশ্যন চাৰ্জ কৰাৰ আগত নেট প্ৰফিট কিমান কমিশ্যন কিমান হ'ব উলিয়াবলৈ দিলে সেইটো ডিভাইডেড বাই হাণ্ড্ৰেড বাট আফ্টাৰ চাৰ্জিং কমিশ্যন মানে নেট প্ৰফিটৰ পিছত যদি কমিশ্যনটো চাৰ্জ কৰাৰ পিছত আমাক কমিশ্যন উলিয়াবলৈ দিয়ে তেনেক্ষেত্ৰত কি হ'ব ফৰ্মুলা তেনে ক্ষেত্ৰত হ'ব নেট প্ৰফিট ইনটো ৰেট অফ কমিশ্যন দেউতা দিবা হাণ্ড্ৰেড প্লাছ ৰেট অফ কমিশ্যন আমি ৰেট অফ কমিশ্যনটো তলত প্লাছ কৰি দিব লাগিব চ' এতিয়া আফ্টাৰ চাৰ্জিং কমিশ্যন এটা বিফৰ চাৰ্জিং কমিশ্যন এটা আফটাৰ চাৰ্জিং কমিশ্যন নেক্সট কৈছে দ্য একাউণ্টিং ট্ৰিটমেণ্ট একাউণ্টিং ট্ৰিটমেণ্ট চ' এতিয়া চোৱা একাউণ্টিং ট্ৰিটমেণ্টত মেইন দুটা ট্ৰিটমেণ্ট হয় এটা কি হয় যিটো কমিশ্যন যিটো কমিশ্যন পাৰ্টনাৰ্ছবিলাকে পাৰ্টনাৰ্ছবিলাকক দিয়া হয় সেইটো পাৰ্টনাৰ্ছবিলাকৰ কাৰণে কি হয় ইনকাম হয় সেইটো কাৰণে পাৰ্টনাৰ্ছবিলাকৰ কাৰণে ইনকাম হয় আৰু সেইটো কাৰণে পাৰ্টনাৰ্ছৰ কেপিটেল একাউণ্ট নতুবা কাৰেণ্ট একাউণ্টলৈ ট্ৰাঞ্চফাৰ হ'ব আমি পঢ়ি আহিছোঁ যে ফিক্স কেপিটেল এণ্ড ফ্লাকচুৱেটিং কেপিটেল যদি পাৰ্টনাৰ্ছবিলাকৰ যদি কেপিটেলটো ফিক্স হয় তে তেতিয়া কি হ'ব পাৰ্টনাৰ্ছবিলাকৰ কাৰেণ্ট একাউণ্টলৈ ট্ৰাঞ্চফাৰ কৰিব লাগিব যদি পাৰ্টনাৰ্ছবিলাকৰ কেপিটেল একাউণ্ট ফ্লাকশ্বুটিং হয় তেতিয়া পাৰ্টনাৰ্ছবিলাকৰ কাৰেণ্ট কেপি কেপিটেল একাউণ্টলৈ ট্ৰাঞ্চফাৰ কৰিব লাগিব চ' ইয়াত চোৱা ফাৰ্ষ্ট যদি কৈছে একাউণ্টিং ট্ৰিটমেণ্টৰ কথা ফৰ এলাউং কমিশ্যন যেতিয়া ফাৰ্মখনে কমিশ্যনটো এলাউ কৰে কমিশ্যনটো দিয়ে তেতিয়া কি হ'ব কমিশ্যন টু দ্য পাৰ্টনাৰ্ছ একাউণ্ট ডেবিট কেলৈ ডেবিট হ'ল কমিশ্যন টু দ্য পাৰ্টনাৰ্ছ একাউণ্ট কাৰণ বিজনেছ ফাৰ্মখনৰ কাৰণে কমিশ্যনটো কি হ'ব এক্সপেণ্ডিচাৰ হ'ব আৰু এক্সপেণ্ডিচাৰবিলাক সদায় কি হয় ডেবিট হয় পাৰ্টনাৰ্ছবিলাকৰ কাৰণে ইনকাম হ'ব বাট বিজনেছ আমি যেতিয়া আমি একাউণ্টছ কৰিম সদায় বিজনেচ পইণ্ট অফ ভিউপে চাব লাগিব আমি পাৰ্টনাৰ্ছ পইণ্ট অৱ ভিউ বা অনাৰ পইণ্ট অফ ভিউপৰা আমি নাচাওঁ বিজনেছত একাউণ্টছবিলাক একাউণ্টছবিলাক সদায় আমি বিজনেছ পইণ্ট অফ ভিউৰ পৰা চাব লাগিব আৰু বিজনেছ পইণ্ট অফ ভিউপৰা আমি কৰিব লাগিব এতিয়া পাৰ্টনাৰ্ছবিলাকক যিটো কমিশ্যন দিয়া হয় এই কমিশ্যনটো ফাৰ্ম বিজনেছ ফাৰ্মখনৰ কাৰণে কি হয় এক্সপেণ্ডিচাৰ হয় আৰু সেই এক্সপেণ্ডিচাৰৰ কাৰণে পাৰ্ট কমিশ্যন টু পাৰ্টনাৰ্ছ মানে কমিশ্যন একাউণ্টখন আমি ডেবিট কৰিছোঁ নেক্সট সেই যিটো কমিশ্যন একাউণ্ট ডেবিট কৰিছে সেই কমিশ্যনটো কোনে পাব পাৰ্টনাৰ্ছবিলাকহে পাব আৰু পাৰ্টনাৰ্ছবিলাক সেইকাৰণে কেপিটেল একাউণ্ট বা কাৰেণ্ট একাউণ্ট আমি ক্ৰেডিট কৰিব লাগিব এইটো ছিটুৱেশ্যন লৈ এইটো ডিফাৰেণ্ট হ'ব যদি কে এইটো অলৰেডি পঢ়ি আহিছিলোঁ আমি যদি পাৰ্টনাৰ্ছৰ যদি পাৰ্টনাৰ্ছৰ কেপিটেলবিলাক ফিক্সড হয় যদি পাৰ্টনাৰ্ছৰ কেপিটেলবিলাক ফিক্স হয় তেতিয়াহ'লে আমি এইটো কাৰেণ্ট একাউণ্টটো ট্ৰাঞ্চফাৰ কৰি দিম আৰু যদি পাৰ্টনাৰ্ছৰ কেপিটেলটো ফ্লাকচুৱেটিং হয় তেতিয়াহ'লে কেপিটেল একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দিম চ' সেইটো ফাৰ্ষ্টটো হৈছে যেতিয়া কমিশ্যন ফাৰ্মখনে এলাউ কৰে ফাৰ্মখনৰ কাৰণে এক্সপেণ্ডিচাৰ হয় আৰু পাৰ্টনাৰ্ছবিলাকৰ কাৰণে ইনকাম হয় সেইকাৰণে ক্ৰেডিট হৈছে পাৰ্টনাৰ্ছ কেপিটেল একাউণ্ট বা কাৰেণ্ট একাউণ্টলৈ ক্ৰেডিট হৈছে নেক্সটটো কৈছে চোৱা ফৰ ক্ল'জিং দ্য কমিশ্যন একাউণ্ট যেতিয়া আমি কমিশ্যনটো পে'মেণ্ট কৰি দিয়া হয় সেই কমিশ্যন একাউণ্টখন আমি ক্ল'জ কৰি দিব লাগিব ফাৰ্মখনৰ ত' আমিতো কমিশ্যন পে'মেণ্ট কৰা হৈ গ'ল আমাৰতো কমিশ্যন পে'মেণ্ট কৰা হৈ গ'ল চ' সেইটো কাৰণে আমি সেই কমিশ্যন একাউণ্টখন ক্ল'জ কৰি পেলাই আমি ফাইনেল একাউণ্টটো ট্ৰান্সফাৰ কৰিব লাগিব এতিয়া চোৱা যদি কমিশ্যন পাৰ্টনাৰ্ছবিলাকক দিয়া হয় সেইটোতো প্ৰফি চাৰ্জ এগেইনষ্ট প্ৰফিট নহয় মানে প্ৰফিট এগেইনষ্টটো চাৰ্জ কৰা নহয় সেইটো কি হয় এপ্ৰ'প্ৰিয়েচন আউট অফ প্ৰফিট মানে প্ৰফিটটো এপ্ৰোপ্ৰিয়েট কৰি দিয়া হয় মানে সেইকাৰণে প্ৰফিট এণ্ড লছ একাউণ্টখনত শ্ব' কৰা হয় কমিশ্যন টু দ্য পাৰ্টনাৰ্ছ যিটো আমি পাৰ্টনাৰ্ছবিলাক যিটো কমিশ্যন দিওঁ সেইটো আমাৰ ছাৰ্চ এগেণ্ড প্ৰফিট নহয় যদি ছাৰ্চ এগেণ্ড প্ৰফিট হ'লহেঁতেন আমি প্ৰফিট এণ্ড লছ একাউণ্টলৈ ট্ৰাঞ্চফাৰ কৰিলোহেঁতেন কিন্তু এইটো কি হয় এইটো এপ্ৰ'প্ৰিয়েচন আউট অফ প্ৰফিট হয় যিটো কম পাৰ্টনাৰ্ছবিলাকক কমিশ্যন দিয়া হয় আৰু সেইটো কাৰণে আমি ক'লৈ ট্ৰাঞ্চফাৰ কৰিম প্ৰফিট এণ্ড লছ এপ্ৰ'প্ৰিয়ন একাউণ্ট ডেবিট টু কমিশ্যন টু পাৰ্টনাৰ্ছ একাউণ্ট চ' যদি আমি সেই যিটো কমিশ্যন সেই কমিশ্যনটো সদায় এপ্ৰ'প্ৰিয়েশ্যন একাউণ্টলৈ যায় সেইকাৰণে আমি এপ্ৰ'প্ৰিয়েচন একাউণ্ট ডেবিট টু পাৰ্টনাৰ্ছ কমিশ্যন কৰিলোঁ চ' আমি যদি চাওঁ এপ্ৰ'প্ৰিয়ন একাউণ্টখনত যদি চাওঁ কমিশ্যনটো দ পাৰ্টনাৰ্ছ কোনটো আছে ডেবিট চাইডে আহে চ' সেইটো কাৰণে প্ৰফিট এণ্ড লছ এপ্ৰোপ্ৰেছন একাউণ্ট ডেবিট প্ৰফিট এণ্ড লছৰ এপ্ৰপ্ৰেচন একাউণ্টৰ ক্ষেত্ৰত ডেবিট চাইডে গুচি যাব টু পাৰ্টনাৰ্ছ কমিশ্যন বুলি অ'কে ত' এইটো আছিলে একাউণ্টিং ট্ৰিটমেণ্ট ইয়াত দুটা ট্ৰিটমেণ্ট হয় যেতিয়া কমিশ্যনটো এলাউ কৰা হয় আৰু যেতিয়া কমিশ্যন একাউণ্টখন ক্ল'জ কৰা হয় নেক্সট ফাৰ্ষ্ট এটা এক্সাম্পল ফৰ এক্সাম্পল চোৱা ইয়াত কি কৈছে পায়ল এণ্ড তুলচী আৰ দ্য পাৰ্টনাৰ চিন এ ফাৰ্ম পায়ল আৰু তুলসী ফাৰ্মখনৰ পাৰ্টনাৰ হয় এণ্ড দ্য পায়ল ইজ গেট এ কমিশ্যন অফ টেইন পাৰ্চেণ্ট পায়লে কি হ'ব কমিশ্যন পাব কিহৰ ওপৰত অফ নেট প্ৰফিট বিফ'ৰ চাৰ্জিং কমিশ্যন ইয়াত চোৱা এই কুৱেশ্যনটোত মেন ক্লিয়াৰলি মেনশ্যন কৰি দিছে যে যিটো নেট প্ৰফি প্ৰফিটৰ ওপৰত কমিশ্যন পাব সেইটো হৈছে বিফ'ৰ চাৰ্জিং কমিশ্যন বিফ'ৰ চাৰ্জিং কমিশ্যন মানে কৈ দিছে ইয়াত আমি তেনেকুৱা ক্ষেত্ৰত আমি কমিশ্যন কেলকুলেট কৰিবলৈ আমি বিফ'ৰ চাৰ্জিং কমিশ্যনৰ ফৰ্মুলাটো ইউজ কৰিব লাগিব যিটো আছিলে নেট প্ৰফিট ইণ্টু ৰেট ডিভাইডেড বাই হাণ্ড্ৰেড আছিলে বিফ'ৰ চাৰ্জিং কমিশ্যনৰ ফৰ্মুলাটো চ' আমি এইটো ফৰ্মুলা ইউজ কৰিব লাগিব ত' নেক্সট কৈছে তুলচী ইজ ইজ টু গেট এ কমিশ্যন অফ টেন পাৰ্চেণ্ট ফাৰ্ষ্টটো পাইছিলে পায়লে নেক্সট পাইছে তুলসী তুলসীক কি কৈছে ইউজ টু গেট এ কমিশ্যন অফ ৰুপি অফ টেন পাৰ্চেণ্ট অন দ্য নেট প্ৰফিট আফটাৰ চাৰ্জিং অল কমিশ্যন সেই কমিশ্যনবিলাক চাৰ্ছ কৰাৰ পিছত পাব তুলসীয়ে কমিশ্যনবিলাক চাৰ্ছ কৰাৰ পিছতে তুলসীয়ে কি পাব কমিশ্যন পাব চ' দ্য নেট প্ৰফিট ফৰ দ্য ইয়েৰ এণ্ড ডেট থাৰ্টি ফাৰ্ষ্ট মাৰ্চ টু থাউজেণ্ড চেভেণ্টিন বিফ'ৰ চাৰ্জিং কমিশ্যন ৱাজ ৰুপিজ ফিফটি ফাইভ থাউজেণ্ড চ' ফাৰ্মখনৰ যিটো নেট প্ৰফিট দেখাইছে ফিফটি ফাইভ থাউজেণ্ড দেখাইছে এণ্ড এছাৰটেইন দ্য কমিশ্যন অফ পায়ল এণ্ড তুলচী এতিয়া পায়ল আৰু তুলসীৰ কমিশ্যন কিমান হ'ব আমি কেলকুলেট কৰিব লাগিব চ' আমি ফাৰ্ষ্ট কি কৰিম আমি পায়লৰ কেলকুলেশ্যনটো কৰি ল'ব লাগিব কাৰণ পায়লেটো ফাৰ্ষ্ট কৈছে বিফৰ চাৰ্জিং কমিশ্যন বুলি কৈছে চ' আমি পায়লৰ কেলকুলেশ্যনটো আমি ফাৰ্ষ্ট কৰি ল'ব লাগিব চ' ফাৰ্ষ্ট কি কৈছে কেলকুলেশ্যন অফ কমিশ্যন টু পায়ল পায়লে এতিয়া পায়লৰ কেলকুলেশ্যনটো আমি কেনেকৈ কৰিম এতিয়া যিটো কমিশ্যনৰ কেলকুলেশ্যন হ'ব চ' ফাৰ্ষ্ট চোৱা প্ৰফিট বিফ'ৰ চাৰ্জিং এনি কমিশ্যন কমিশ্যন চাৰ্জ নকৰাকৈ আমাৰ ফাৰ্মখনৰ প্ৰফিট কিমান কৈছে এইটো চোৱা ফিফটি ফাইভ থাউজেণ্ড কৈ দিছে কুৱেশ্যনটোতে কৈ দিছে বিফ'ৰ চাৰ্জিং এনি কমিশ্যন পাছ ফিফটি ফাইভ থাউজেণ্ড যে ফাৰ্মখনৰ প্ৰফিট কিমান আছিলে ফিফটি ফাইভ থাউজেণ্ড আৰু সেই ফিফটি ফাইভ থাউজেনৰ কোনো কমিশ্যন চাৰ্জ কৰা নাই আৰু কুৱেশ্যনটোতো কৈ দিছে যে পায়লে যিটো কমিশ্যন পাব সেই কমিশ্যনটো বিফ'ৰ চাৰ্জিং এনি কমিশ্যন হ'ব তাত কোনো কমিশ্যন চাৰ্জ চাৰ্জ কমিশ্যন চাৰ্জ কৰাৰ আগতেই তাৰ পৰা কি কমিশ্যন পাব অ'কে ছ' এতিয়া আমি ফাৰ্মখনৰ বিফ'ৰ চাৰ্জিং এনি কমিশ্যন প্ৰফিট চাই ললোঁ প্ৰফিট প্ৰফিট বিফৰ চাৰ্জিং এনি কমিশ্যন ফিফটি ফাইভ থাউজেণ্ড তাৰ ওপৰত আমি কি কৰিম কমিশ্যন কেলকুলেট কৰিম তাৰ ওপৰত আমি যদি কমিশ্যন কেলকুলেট কৰি দিওঁ যিটো এমাউণ্ট হ'ব সেইটোৱে হ'ব কমিশ্যন টু দ্য পায়েল এতিয়া আমি যদি চাওঁ ইয়াত কিমান দিয়া আছে নেট প্ৰফিট বিফ'ৰ চাৰ্জিং এনি কমিশ্যন দিয়া আছে ফিফটি ফাইভ থাউজেণ্ড অ'কে কিন্তু ৰেট ৰেটটো হৈছে টেন টেন পাৰ্চেণ্ট ডিভাইডেড বাই হাণ্ড্ৰেড এইটোৱে আছিলে ফৰ্মুলা বিফৰ চাৰ্জিং এনি কমিশ্যন হয় নহয় বিফ'ৰ চাৰ্জিং এনি কমিশ্যনৰ ফৰ্মুলা এইটোৱে আছিলে টেন টেন গুচি গ'ল ছ' এনচাৰ কিমান থাকিলে ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড হ'ব কমিশ্যন টু দ্য পায়ল নেক্সট যদি আমি চাওঁ কমিশ্যন টু দ্য তুলসী তুলসীক কেনেকৈ কমিশ্যন দিয়া হ'ব কৈছে ইয়াত তুলসীক কৈছে যে তুলসীৰ যিটো ৰেট অফ ইণ্টাৰেষ্ট টেন পাৰ্চেণ্ট হ'ব আফটাৰ নেট প্ৰফিট আফটাৰ চাৰ্জিং অল কমিশ্যন যে আমি পায়লক যিটো যে কমিশ্যন চাৰ্চ কৰিলোঁ সেই কমিশ্যনটো চাৰ্ছ কৰাৰ পাছত মানে সেই কমিশ্যনটো মাইনাছ কৰাৰ পাছত যিটো নেট প্ৰফিট থাকিব যিটো নেট প্ৰফিট থাকিব তাৰ ওপৰত কি হয় তুলসীক কমিশ্যন দিয়া হ'ব এতিয়া আমি যদি এইটো যদি চাওঁ কেলকুলেশ্যন অফ কমিশ্যন টু তুলচী ফাৰ্ষ্ট কি কৈছে নেট প্ৰফিট নেট প্ৰফিট আফটাৰ চাৰ্জিং কমিশ্যন টু পায়ল বাট বিফৰ চাৰ্জিং কমিশ্যন টু তুলচী মানে তুল পায়েলক কমিশ্যন দিয়াৰ পাছত আমাৰ কিমান নেট প্ৰফিট থাকিলে পায়লক কমিশ্যন দিয়াৰ পাছত আমাৰ বিজনেছ ফাৰ্মখনত কিমান প্ৰফিট থাকিলে তাৰ ওপৰত তুলসীক কি দিয়া হ'ব কমিশ্যন দিয়া হ'ব এতিয়া বিফ'ৰ চাৰ্জিং আৰু আফ্টাৰ চাৰ্জিং দুয়োটাই মই অলৰেডি বুজাই আহিছোঁ যে বিফ'ৰ চাৰ্জিঙত কি হয় বিফ'ৰ চাৰ্জিঙৰ কাৰণে বেলেগ এটা ফৰ্মুলাই আমি ইউজ কৰোঁ আৰু আফটাৰ চাৰ্জিং হ'লে আমি বেলেগ এটা ফৰ্মুলা ইউজ কৰোঁ ছ' বিফ'ৰ চাৰ্জিং কমিশ্যন টু দ্য তুলসী কৈছে ইয়াত কমিশ্যন আফ্টাৰ চাৰ্জিং কম কমিশ্যন টু পায়ল পায়লক কমিশ্যন চাৰ্জ কৰাৰ পাছত পায়লক কমিশ্যন চাৰ্জ কৰাৰ পাছত মানে কমিশ্যনটো মাইনাছ কৰাৰ পাছত আৰু বিফৰ চাৰ্জিং কমিশ্যন টু তুলচী তুলচিকটো চাৰ্জ কৰাৰ আগতেই হ'ব চ' পায় অলপ কমিশ্যনটো মাইনাছ কৰাৰ পাছত যিটো এমাউণ্ট থাকিব সেই এমাউণ্টটোৰ ওপৰত ইয়াত ফৰ্টি নাইন থাউজেণ্ড দেখাইছে ফাইভ হাণ্ড্ৰেড চ' এই এমাউণ্টটোৰ ওপৰত তুলসীক কি হয় কমিশ্যন দিয়া হ'ব ইয়াত চোৱা দেৰফ দ কমিশ্যন টু তুলচী ফৰ্টি নাইন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ইণ্টু টেন বাই ওৱান হাণ্ড্ৰেড টেন ওৱান হাণ্ড্ৰেড টেন কেলে হ'ল ইয়াৰ যিটো আফটাৰ চাৰ্জিং কমিশ্যনৰ যিটো ফৰ্মুলা আছিলে কি আছিলে সেইটো নেট প্ৰফিট ইনটু ৰেট আৰ ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ আৰ আছিলে বিফ'ৰ চাৰ্জিং কমিশ্যনৰ ছৰি আফটাৰ চাৰ্জিং কমিশ্যনৰ হাণ্ড্ৰেড প্লাছ আৰ আছিলে ছ' সেইটো কাৰণে ইয়াত হাণ্ড্ৰেড হৈ আছে আৰু টেন পাৰ্চেণ্ট ইণ্টাৰেষ্ট দিব ছ' সেইকাৰণে হাণ্ড্ৰেড এণ্ড টেন হৈ যাব হয় নহয় ছ' যদি ফ'ৰ্টি নাইন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ইন্টু হাণ্ড্ৰেড বাই ছৰি টেন বাই হাণ্ড্ৰেড টেন যদি কৈ দিওঁ ইয়াৰ এন্সাৰ ওলাব ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড চ' তুলসীয়ে কিমান কমিশ্যন পাব ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড তুলসীয়ে কমিশ্যন পাব ছ' দুইটা কথা মনত ৰাখিব লাগিব আফ্টাৰ চাৰ্জিং ইয়াত যিটো কৈছে আফটাৰ চাৰ্জিং কমিশ্যন আৰু আফ্টাৰ চাৰ্জিং কমিশ্যন বুলি কৈ দিলে আমি আফ্টাৰ চাৰ্জিং কমিশ্যনৰ ফৰ্মুলাটো এডপ্ট কৰিব লাগিব লগতে আমি যিটো কমিশ্যন অলৰেডি পে'মেণ্ট কৰি আহিছোঁ সেইটোও আমি মাইনাছ কৰি ল'ব লাগিব ফাৰ্ষ্ট আফ্টাৰ চাৰ্জিং কমিশ্যন বুলি ক'লে ফাৰ্ষ্ট আমি কি কৰিলোঁ ফাৰ্ষ্ট আমি যিটো কমিশ্যন দি আহিছোঁ যাক আমি যদি আমি এজন পাৰ্টনাৰক ফাৰ্ষ্ট কমিশ্যন দি আহিছোঁ চ' সেই ফাৰ্ষ্ট কমিশ্যনটো ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড কমিশ্যনটো আমি মাইনাছ কৰি ল'ব লাগিব নেট প্ৰফিটৰ পৰা নেট প্ৰফিট মাইনাছ ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড আকৌ এগেইন আমি কি হয় আফ্টাৰ চাৰ্জিং কমিশ্যনৰ ফৰ্মুলাটো এডপ্ট কৰিব লাগিব আফ্টাৰ চাৰ্জিং কমিশ্যনৰ ফৰ্মুলাটো কি আছিলে নেট প্ৰফিট ইনটো ৰেট ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ ৰেট এইটো ফৰ্মুলা আমি ইউজ কৰিব লাগিব ত' দুটা কথা মনত ৰাখিব লাগিব আফ্টাৰ চাৰ্জিং কমিশ্যন বুলি ক'লে দুটা কথা মনত ৰাখিব লাগিব ফাৰ্ষ্ট নেট প্ৰফিটৰ পৰা আমি কমিশ্যনটো মাইনেছ কৰিব লাগিব যিটো মাইনেছ কৰিবলৈ কৈ কুৱেশ্যনত কয় চ' কমিশ্যন হ'ব পাৰে এইটো চেলাৰীও হ'ব পাৰে বা ইণ্টাৰেষ্ট অন কেপিটেলো হ'ব পাৰে গম পাইছেনে কুৱেশ্যনত আৰু মেনচন কৰা থাকিব আৰু লগতে আমি নেট প্ৰফিট আফ্টাৰ চাৰ্জিং কমিশ্যনৰ ফৰ্মুলাটো ইউজ কৰিব লাগিব চ' এই দুটা কথা মনত ৰাখিব লাগিব আফ্টাৰ চাৰ্জিং কমিশ্যন বুলি ক'লে ছ' আৰু এটা এক্সাম্পল চাই লওঁ ইয়াত কৈছে চোৱা অৰুণ এণ্ড বৰুণ আৰ পাৰ্টনাৰ্ছ ইন এ ফাৰ্ম অৰুণিৰ এনটাইটেল টু এ কমিশ্যন অফ টেন পাৰ্চেণ্ট অন নেট প্ৰফিট আফ্টাৰ চাৰ্জিং ইণ্টাৰেষ্ট অন কেপিটেল ইয়াত কৈছে চোৱা আফ্টাৰ চাৰ্জিং কমিশ্যন পাব কিহৰ ওপৰত ইয়াত কমিশ্যন পাব কমিশ্যন পাব কোনটো এমাউণ্ট পাব কোনটো এমাউণ্টৰ ওপৰত পাব আফটাৰ চাৰ্জিং ইণ্টাৰেষ্ট অন কেপিটেল মানে কেপিটেলৰ ওপৰত যিটো ইণ্টাৰেষ্ট সেই ইণ্টাৰেষ্টটো দিয়াৰ পিছতহে যিটো নেট প্ৰফিট থাকিব তাৰ ওপৰত কি হয় কমিশ্যন পাব মানে নেট প্ৰফিটৰ পৰা আমি কি কৰিম ইণ্টাৰেষ্ট ইণ্টাৰেষ্ট অন কেপিটেলটো আমি মাইনাছ কৰি পেলাই নি যিটো আমাৰ নেট প্ৰফিট থাকিবগৈ ৰিমেইনিং নেট প্ৰফিট থাকিবগৈ এই ৰিমেইনিং নেট প্ৰফিটটোৰ ওপৰত আমি কি দিব লাগিব কমিশ্যন দিব লাগিব অ'কে তাৰপিছত কি কৈছে ইণ্টাৰেষ্ট অন কেপিটেল এণ্ড চাৰ্চ কমিশ্যন নেট প্ৰফিট অফ দ্য ফাৰ্ম টুৱেণ্টি চেভেন থাউজেণ্ড বুলি কৈছে নেট প্ৰফিট এণ্ড ইণ্টাৰেষ্ট অন অৰুণছ কেপিটেল এণ্ড বৰুণছ কেপিটেল আৰ থ্ৰী থাউজেণ্ড এণ্ড ফাইভ টু থাউজেণ্ড চ' আমাক কি কৈছে কুৱেশ্যনটোত কুৱেশ্যনটোত কৈছে যে কমিশ্যন কেতিয়া দিয়া হ'ব যিটো নেট প্ৰফিট দিয়া আছে ফাৰ্মখনৰ টুৱেণ্টি চেভেন থাউজেণ্ড তাৰ পৰা আমাৰ কি হয় ইণ্টাৰেষ্ট অন কেপিটেলটো মাইনাছ কৰাৰ পিছতহে যিটো এমাউণ্ট থাকিব তাৰ ওপৰত কমিশ্যন দিয়া হ'ব চ' ফাৰ্মখনৰ কেপিটেল কিমান আছে থ্ৰী থাউজেণ্ডটো দিব অৰুণক আৰু ফাইভ টু থাউজেণ্ড দিব বৰুণক চ' ট'টেল হ'ল ফাইভ থাউজেণ্ড আমি কি দিব লাগিব ইণ্টাৰেষ্ট অন কেপিটেল দিব লাগিব ইণ্টাৰেষ্ট অন কেপিটেল দিয়াৰ পিছত আমাৰ থাকিব টুৱেণ্টি টু থাউজেণ্ড চ' এই টুৱেণ্টি টু থাউজেণ্ডৰ ওপৰত আমি কি কৰিব লাগিব কমিশ্যন দিব লাগিব চ' আমি এক্সাম্পল চাই লওঁ ফাৰ্ষ্ট ওৱান নেট প্ৰফিট অফ দ্য ফাৰ্ম শ্ব' কৰিছে টুৱেণ্টি চেভেন থাউজেণ্ড লেছ ইণ্টাৰেষ্ট অন কেপিটেল যিটো অৰুণ আৰু বৰুণে ইণ্টাৰেষ্ট পাইছে কেপিটেলৰ ওপৰত থ্ৰী থাউজেণ্ড টু থাউজেণ্ড ট'টেল ফাইভ থাউজেণ্ড লেছ কৰিলোঁ আমি নেক্সট থাকিলে কিমান টুৱেণ্টি টু থাউজেণ্ড টুৱেণ্টি টু থাউজেণ্ড থাকিলেগৈ চ' এই যিটো টুৱেণ্টি টু থাউজেণ্ড হ'ব ইয়াৰ ওপৰতহে কি হয় কমিশ্যন দিয়া হ'ব ইয়াত কি কৈছে চোৱা ছিন্স অৰুণ ইজ এণ্টাইটেল টু কমিশ্যন অন অফ টেন পাৰ্চেণ্ট অন দ্য নেট প্ৰফিট আফটাৰ চাৰ্জিং আফ্টাৰ চাৰ্জিং ইণ্টাৰেষ্ট অন কেপিটেল এণ্ড চাৰ্জ কমিশ্যন আৰু ইয়াত কুৱেশ্যনটো কৈ দিছে অলৰেডি যিটো ফৰ্মুলা আমি ইউজ কৰিম সেইটো কি হ'ব আফ্টাৰ চাৰ্জিং আফটাৰ চাৰ্জিং ইণ্টাৰেষ্ট অন কেপিটেল এণ্ড চাৰ্ছ কমিশ্যন মানে আমি ধৰি ল'ব লাগিব যে আমি আফ্টাৰ চাৰ্জিং কমিশ্যনৰ ফৰ্মুলাটো ইউজ কৰিব লাগিব ইয়াত ছ' চ' হিছ কমিশ্যন উইল বি এছাৰটেইন বাই এপ্লাইিং দ্য ফলিং ফৰ্মুলা ছ' কি কৈছে নেট প্ৰফিট কিন্তু ৰেট অফ ইণ্টাৰ ৰেট অফ কমিশ্যন ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ ৰেট অফ কমিশ্যন যিটো আফ্টাৰ চাৰ্জিং কমিশ্যনৰ যিটো ফৰ্মুলা হয় ত' ইয়াত যদি চাওঁ টুৱেণ্টি টু থাউজেণ্ড থাকিলে নেট প্ৰফিট যিটো আফটাৰ ডিডাক্টিং দ্য ইণ্টাৰেষ্ট অন কেপিটেল ইন টু টেন ৰেট অফ ইণ্টাৰ কমিশ্যনটো হৈছে টেন এনেকৈ হাণ্ড্ৰেড হাণ্ড্ৰেড প্লাছ টেন এইটো আমি যিহেতু আফটাৰ চাৰ্জিং কমিশ্যন ফৰ্মুলাই এপ্লাই কৰিছোঁ চ' সেইটো কাৰণে হাণ্ড্ৰেড বাই টেন হ'ব চ' কেলকুলেশ্যন যদি আমি কৰি দিওঁ এইটো হ'ব কিমান হ'ব কমিশ্যন টু থাউজেণ্ড চ' দে অৰুঞ্জ কমিশ্যন উইল বি টু থাউজেণ্ড চ' এইটোৱে আছিলে আজিৰ ভিডিঅ'টো ছ' থেংক ইউ